হেল্ল' গাইজ, মই বুদ্ধদেৱ পাঠক ছ'চিঅ'টেক অসমৰ পৰা। আজি আমি বিখ্যাত এটা এপ যিটোৰ নাম পিক্সেল এপ, যাৰ দ্বাৰা আপুনি এটা সুন্দৰ এট্ৰেক্টিভ থাম্বনেইল বনাব পাৰে, সেইটোৰ বিষয়ে আলোচনা কৰিম। সেইটো কেনেকৈ আৰু কেনেদৰে তাক সুন্দৰকৈ ব্যৱহাৰ কৰিব পাৰে তাকেই আমি আলোচনা কৰিম। তো আপোনালোকে চাই থাকিব নাপাহৰিব। আৰু যিসকল নতুনকৈ ইউটিউবাৰ বা ইউটিউব নতুনকৈ চেনেল খুলিব বিচাৰিছে, তেওঁলোকৰ কাৰণে খুব সুন্দৰ এটা মেছেজ। তেওঁলোকে ইয়াত এই ভিডিঅ'টো চাই পেলাই এইখিনি বস্তু শিকিব পাৰিব। গতিকে শেষলৈকে ভিডিঅ'টো চাই থাকিব, কোনো স্কিপ নকৰাকৈ। আমি পিক্সেল এপটো ক'ত পাম? প্লে ষ্ট'ৰত গৈ পেলাই আমি যদি পিক্সেল এপ বুলি তাত আমি টাইপ কৰি দিওঁ, মই প্লে ষ্ট'ৰত আহিছোঁ, পিক্সেল এপ টাইপ কৰিছোঁ। টাইপ কৰাৰ লগে লগে যিটো আমাৰ পিক্সেল এপ বুলি তাত ওলাইছে, তাত আমি ক্লিক কৰি দিম। ক্লিক কৰিয়েই আমি এই দেখিছে যে পিক্সেল এপ যিটো টেক্সট টু পিকচাৰ্ছ বুলি আহিছে, তাত আমি যিহেতু প্ৰথম মই এপটো ডাউনলোড কৰি ৰাখিছোঁ, গতিকে অ'পেন বুলি দেখাইছে। আপোনালোকে তাত ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি পেলাই তাত যি মেইল আই ডি, মোবাইল নম্বৰ লাগে, তাত দি পেলাই আপোনালোকে চাইন ইন কৰি ল'ব। ঠিক আছে। আৰু নেক্সট আমাৰ আহিছে এই এপটো কেনেকৈ ব্যৱহাৰ কৰিম। এতিয়া গৈছোঁ আমাৰ মোবাইল স্ক্ৰীনৰ এপটো খুলি লৈছোঁ। এপটো খোলাৰ লগে লগে এপটো খুলিছোঁ। এপটো খুলি এই যে তিনিটা ডট থকা যিটো লাইন আছে, তাত চুই পেলাই এতিয়া ইমেজ চাইজ বুলি যিটো অপশ্যন আছে, তাতে আপুনি চুই দিব। অপশ্যনটো চুই দিয়াৰ লগে লগে এইখন স্ক্ৰীন আহিব। ইয়াতে আপুনি কাষ্টমাইজ নকৰি আপুনি থাম্বনেইল বুলি তাতে এটা অপশ্যন আহিব। সেই থাম্বনেইলত আপুনি গৈ ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপুনি এটা যিটো প্লাছ চিন আছে, প্লাছ চিনত গৈ পেলাই আপুনি যিটো পিকচাৰ আপুনি ইয়াত এড কৰিব বিচাৰিছে, সেই পিকচাৰটো আপুনি আপোনাৰ গেলাৰীৰ পৰা লৈ ল'ব। মই ইয়াতে এজ এ এক্সাম্পল আপোনাক এটা দেখাইছোঁ। এই মেকুৰীটো ধুনীয়া এটা মেকুৰী, ধুনীয়া এই মেকুৰীটোৰ পিকচাৰটো আমি ক্ৰপ কৰি পেলাই যিমানখিনি চাইজৰ সেই পিকচাৰটো আছে, সেইখিনি আমি চাইজ কৰি লৈছোঁ। চাইজ কৰি পেলাই ইয়াত আহিছে। আহি যোৱাৰ লগে লগে যিটো আপোনাৰ চাৰ্কেল আছে, চাৰ্কেলটোত লৈ পেলাই আপুনি যদি টানি দিয়ে, পিকচাৰটো ডাঙৰ সৰু কৰিব পাৰে। আপোনাৰ যিখিনি প্ৰয়োজন, যিমানখিনি ডাঙৰ আপোনাৰ প্ৰয়োজন, সেই হিচাপে আপুনি ডাঙৰ কৰি ল'ব পাৰে। আৰু ইয়াৰ পিছতেই আপোনাৰ নেক্সট কাম হ'ব, আপুনি যদি কিবা টেক্সট ইয়াতে দিব বিচাৰে, টেক্সটটো আপুনি গৈ পেলাই যে আছে, এড কৰি লোৱাৰ পিছতে লগে লগে আপোনাৰ টেক্সটটো ওলাই আহিব। টেক্সটত আপুনি যিটো এটা কলমৰ নিচিনা আছে, তাতে আপুনি চুই দিয়াৰ লগে লগে এইখন স্ক্ৰীণত আহি যাব। ইয়াতে আপুনি যি লিখিব বিচাৰে সেইটো বস্তু আপুনি লিখি ল'ব পাৰে। মই ইয়াতে কিটেন বুলি লিখিলোঁ। কিটেন বুলি লিখি পেলাই আপুনি অ'কে কৰিব লাগিব। অ'কে কৰাৰ লগে লগে এইখিনি আপোনাৰ টেবটোত আপুনি ইয়াতে আহি পেলাই বেলেগ বেলেগ অপশ্যন দিয়া আছে। ইয়াতে আমাৰ যিটো চাইজ ডাবল টি লিখা আছিলে, তাতে চাইজটোত আপুনি প্লাছ কৰি পেলাই প্লাছ কৰি থাকিলে ডাঙৰ হৈ থাকিব। সেই হিচাপে যিমানখিনি প্ৰয়োজন আপুনি কৰি ল'ব। এতিয়া আহিলে আপোনাৰ এই তলৰ ৰাইট ছাইডত আপুনি গৈ থাকিলে দেখিব, এইটো হ'ল বেলেগ বেলেগ চাইজৰ আপোনাৰ আখৰবিলাক। তো এই আখৰবিলাক বেলেগ বেলেগ ডিজাইনত থাকে। তাৰ পৰা আপোনাক যিটোৰ প্ৰয়োজন সেইটো চিলেক্ট কৰিব পাৰে। ইয়াতে আকৌ লেফ্ট ছাইডত আহিলে দেখিব আপুনি যিটো কালাৰ বুলি আছে, কালাৰ অপশ্যনটো আহিব। কালাৰটোত আপোনাৰ যিকোনো এটা কালাৰ আপুনি চিলেক্ট কৰি ল'ব পাৰে। ঠিক আছে। আৰু তাৰপিছত আপোনাৰ ইয়াত আহি গ'ল, কালাৰটো কৰি ল'লে। কালাৰটো কৰি লোৱাৰ পিছত এতিয়া আহিব আপুনি, আমি আকৌ এটা টেক্সট লৈ পেলাই দেখাইছোঁ। তলত থকা আপোনাৰ যিটো প্লাছ চিন আছে, তাতে আপুনি চুই দিয়ক। চুই দিয়াৰ লগে লগে নতুন টেক্সট এটা আৰম্ভ হৈ যাব। আৰু এই টেক্সটটো যিটো জেগাত প্ৰয়োজন, সেই হিচাপে তাত চুই পেলাই আপুনি সেই জেগাটোত লৈ গৈ পেলাই উপস্থাপন কৰিব পাৰিব। আৰু সেইটোৰ ডিৰেকশ্যনটো আপুনি পূবা পশ্চিমাকৈ হওক বা তল ওপৰকৈ হওক, আপোনালোকৰ প্ৰয়োজন অনুসৰি সেইটো ডিৰেকশ্যনটো চেঞ্জ কৰি ল'ব পাৰে। আৰু যেতিয়া আপোনাৰ কলমটোত চুই দিব, চুই দিয়াৰ লগে লগে এইখন স্ক্ৰীণ আহিব, য'ত আপোনালোকে লিখিব পাৰিব মানে কি, আপুনি যিকোনো কীবৰ্ড বেলেগ বেলেগ ব্যৱহাৰ কৰি পেলাই, অসমীয়াই হওক, হিন্দীয়ে হওক বা ইংৰাজী হওক, গোটেইকেইটা কীবৰ্ড ব্যৱহাৰ কৰি পেলাই আপুনি ইয়াতে লিখিব পাৰিব। তাত কোনো একো দিগদাৰ নাই। আৰু এইটো কৰিয়েই আপুনি অ'কে যিটো বটন আছে ওপৰৰ ৰাইট ছাইডত, সেইটোত চুই দিব। চুই দিয়াৰ লগে লগে আপোনাৰ এনেকৈ আহি যাব। এতিয়া আপোনাৰ তলত থকা যিটো ডিফাৰেণ্ট বেলেগ বেলেগ লাইনৰ আছে, তাত গৈ ডাবল টি থকাটো আপোনাৰ চাইজ হয়। আপোনাৰ যিটো চাইজ আছে, চাইজটো আমি ডাঙৰ সৰু প্লাছ আৰু মাইনাছত চুই পেলাই কৰিব পাৰি, অথবা যিটো লাইন আছে, লাইনটো অগা পিছা কৰি পেলাই ডাঙৰ সৰু কৰিব পাৰি। ইয়াৰ পিছতেই হ'ল আপোনাৰ কোন জেগাত আপুনি ৰংটো যেতিয়া লগাই দিব পাৰে। ৰংটো আহিছে কালাৰ বুলি যিটো লিখা আছে, তাত চুই পেলাই আপোনাৰ যিটো প্ৰয়োজন, এইটো হ'ল আপোনাৰ আখৰৰ চাইজ।
বেলেগ বেলেগ টাইপৰ যিটো আপোনাক লাগে সেইটো আপুনি ব্যৱহাৰ কৰিব পাৰে। তো ভিডিঅ'টো চাই যদি ভাল লাগে নিশ্চয়কৈ লাইক এটা কৰিব, কাৰণ লাইক কৰিবৰ কাৰণে আপোনাক পইচাৰ একো দৰকাৰ নহয়। আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি দিলে নিশ্চয়কৈ মই বৰ ভাল পাম। তো মই আশা ৰাখিছোঁ আপোনালোকৰ এই সৰু ভিডিঅ'টিৰ দ্বাৰা বহুতখিনি উপকাৰ হৈছে, বিশেষকৈ যিবিলাকে নতুনকৈ ইউটিউব চেনেল এটা খুলিব বিচাৰিছে আৰু যিবিলাকে নতুনকৈ ইউটিউব অলৰেডি খুলিছে, থাম্বনেইল এটা কেনেকৈ বনায়, জাষ্ট মই বেছিক আইডিয়াখিনি আপোনালোকক দি দিছোঁ। তো গতিকে thank you for watching. So have a good day to all of you. Thank you so much.